Hello viewers, aji mo eta dhuniya recipe loi aisu recipe tu hol dalia pulao etia khubi healthy recipe eta polom nokori bolokson ami recipe tu loi jao ma dekhao keneke banaisu 3 cup dalia loisu aru dalia khini ma panit bhijai thoi disu oloman deri ma vegetable loisu gajor loisu eta jolokia oloman bean loisu oloman motor loisu oloman capsicum loisu aru oloman fulkobi loisu ekhini ma bhal kori thui loisu ekhini pasoli byabohar korim moi এতিয়া কেৰাহিত মই ৰিফাইন অইল গৰম হ'ব দিছো তেলখিনি গৰম হওঁতে মই তেজপাত দিছো আৰু ইলাচি দালচেনি লং দিছো এখিনি দিছো এতিয়া মই ইয়াতে পিয়াজ দিলো এতিয়া গুটিখিনি ভালকৈ ভাজিব লাগিব যেতিয়ালৈ পিয়াজৰ কেঁচা গোন্ধটো নাযায় তেতিয়ালৈ মই ভাজিম এতিয়া মই ইয়াতে ভেজিটেবলখিনি দিলো বিন গাজৰ মটৰ ফুলকবি কেপচিকাম গুটিখিনি দি ভালকৈ লৰাই আছো এতিয়া মই ইয়াতে দালিয়াখিনি দিলো পানীখিনি পেলাই পেলে মই ভালকৈ চিপি পেলে দালিয়াখিনি দি দিলোঁ ইয়াতে আৰু এতিয়া ভালকৈ গোটেইখিনি লৰাব লাগিব যেতিয়ালৈ ভালকৈ ভাজা নাযায় আমি লৰাই থাকিম উইথ দ্য ভেজিটেবলখিনিৰ লগত ধুনীয়াকৈ লৰাই থাকিব লাগিব আৰু লাহে লাহে বাকীখিনি দিব লাগিব যেতিয়ালৈ ভালকৈ ভাজা নাযায় মই লৰাইয়ে আছো এতিয়া মই ইয়াতে সোৱাদমতে নিমখ দিলোঁ মই ইয়াতে অলপমান জালুকৰ গুড়ি দিলোঁ এতিয়া মই গোটেইখিনি ভালকৈ লৰাই দিলোঁ নিমখ আৰু জালুকৰ গুড়িখিনি মিলা কৰি গোটেইখিনি আৰু ভেজিটেবলখিনিও ধুনীয়াকৈ ভজা হ'ল এতিয়া মই ইয়াতে পানী দিলোঁ পানী মই 3.5 কাপ দিছোঁ আৰু পানীখিনি দিয়াৰ পিছত মই আকৌ ভালকৈ লৰাই দিছোঁ গোটেইখিনি যাতে মিলি যায় আৰু এতিয়া ভালকৈ মই প্ৰেছাৰত এইখিনি ট্ৰেন্সফাৰ কৰি দিম মই এইখিনি প্ৰেছাৰ কুকাৰত দি দিলোঁ আৰু দুটা হুইচেল আহিব দিম আৰু দুটা হুইচেল অহাৰ পিছত মই বন্ধ কৰি দিলোঁ ফ্লেমটো মোৰ ডালিয়া পোলাও হৈ গ'ল খুবেই হেল্ডি এটা ৰেচিপি আপোনালোকে ট্ৰাই কৰিবচোন সৰু ল'ৰা ছোৱালীৰ কাৰণে খুবেই ভাল এইটো টিফিনত দি পঠাব পাৰে বা ব্ৰেকফাষ্টতো খাব পাৰে আশা কৰোঁ মোৰ ৰেচিপিটো ভাল পালে যদি ভাল পালে কাইণ্ডলি ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব থেংক ইউ ছ' মাছ